আগ্রাসী মিজোর বিরুদ্ধে দ্বিতীয় দিনও অব্যাহত অর্থনৈতিক অবরোধ। অর্থনৈতিক অবরোধৰ ফলত কাছাৰৰ লাইলাপুৰত আবদ্ধ শ শ বাহন। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বৰাকত বাহৰ এডিজিপি জিপি সিঙৰ কাছাৰৰ অসম মিজোৰাম সীমান্তত এতিয়াও শান্তকতা নাই মিজো দুৰ্বৃত্তৰ সন্ত্ৰাস। অসমৰ মাটিত বসবাস কৰা বহু লোকৰ ঘৰ বাৰী দোকান পোহাৰ বিদ্যালয় জ্বলাই দিয়া মিজো দুৰ্বৃত্তই দীৰ্ঘদিন ধৰি চলাই আহিছে আগ্ৰাসন। আনহে নালাগে বিগত 21 অক্টোবৰত অসম আৰু মিজোৰামৰ গৃহ সচিব পৰ্যায়ত হোৱা আলোচনাত অসমৰ ভূমি এৰি দিয়াৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছতো আগ্ৰাসী মনোভাৱ এৰা নাই মিজোৰামৰ দখলদাৰীয়ে। এনে পৰিস্থিতিত বুধবাৰৰ পৰা সীমান্তৰ অসমীয়াই মিজোৰামৰ বিৰুদ্ধে গ্ৰহণ কৰিছে অনিৰ্দিষ্টকালীন অৰ্থনৈতিক অৱৰোধ। বৃহস্পতিবাৰেও প্ৰতিবাদকাৰী অব্যাহত ৰাখে অৰ্থনৈতিক অৱৰোধ। এই অৱৰোধৰ ফলত কাছাৰৰ লাইলাপুৰত আবদ্ধ হৈ পৰিছে চুবুৰীয়া ৰাজ্যখনলৈ যোৱা মালবাহী ট্ৰাকসহ শ শ বাহন। প্ৰতিবাদকাৰীৰ হুংকাৰ, মিজোৰামে ভূমি এৰি নিদিয়া পৰ্যন্ত অব্যাহত থাকিব অৰ্থনৈতিক অৱৰোধ। যতক্ষণ পর্যন্ত তারা আমাদের জমি ছেড়ে চলে না যায় ততক্ষণ পর্যন্ত আমাদের অবরোধ চলবে। আমরা এখানে ডু অর ডাই পলিসি নিয়ে আমরা এখানে অবরোধ করছি। ইপিনে সীমান্তর উত্তপ্ত পরিস্থিতি নিয়ন্ত্রণের বাবে বরাকত বাহর পাতি আছে অসম আরক্ষীর আইন শৃঙ্খলা শাখার অতিরিক্ত মহাপরিদর্শক জিপি সিংয়ে। বুধবারে অসম মিজোরাম সীমান্তর অশান্ত অঞ্চললৈ গৈ পরিস্থিতি বুজ লওয়ার পিছত বৃহস্পতিবারে করিমগঞ্জত উপস্থিত হয় জিপি সিং। জিলাখনৰ আৱৰ্ত ভৱনত উপায়ুক্ত আৰু আৰক্ষী অধীক্ষককে ধৰি জিলা প্ৰশাসনৰ বৰমূৰীয়াসকলৰ সৈতে অসম মিজোৰাম সীমান্তৰ পৰিস্থিতি সন্দৰ্ভত আলোচনাও কৰে। বৈঠকতে মিজো দুৰ্বৃত্তৰ বিৰুদ্ধে আইনগত ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত লোৱা হয়। এফআইআর অহার পিছত আমি ইনভেস্টিগেশনত দি যেনেকৈ আগবাঢ়িব লাগে। এই যি মাটি দখল কৰিছে এইটো উদ্ধাৰৰ বাবে কিবা চেষ্টা চলোৱা হ'ব নেকি? সেইটোহে চেষ্টা চলি আছে, আমি সেইটোৱে আলোচনা কৰিছোঁ। এইটোৱে যিখিনি আমাৰ হাতত ষ্টেচুটৰী মেকানিজম আছে এই গোটেইখিনি আমি ইউটিলাইজ কৰি এই আনঅথৰাইজ অকুপেশ্যন দিম। সীমান্তত অর্থনৈতিক অবরোধৰ ফলত চুবুৰীয়া ৰাজ্যখনে ব্যৱসায়িক দিশত ব্যাপক ক্ষতিৰ সন্মুখীন হৈছে, কিন্তু ইমানৰ পিছতো মিজো দুৰ্বৃত্তই এৰা নাই আগ্ৰাসী মনোভাৱ। শিলচৰৰ পৰা অৰূপ দণ্ডী আৰু কৰিমগঞ্জৰ পৰা শ্ৰীসেন দোষীৰ ৰিপৰ্ট DY265।